সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ অব্যাহত আছে প্ৰতিবাদ অসন্তুষ্টি। মহাপুৰুষৰ জন্মস্থানৰ নামেৰে থকা বিধানসভা সমষ্টিৰ নাম বিলুপ্তকৰণৰ পাছতেই খোলতাল লৈ নগাঁৱত প্ৰতিবাদ। বটদ্ৰৱা সমষ্টিৰ নাম বিলুপ্ত কৰি ঢিং সমষ্টি কৰাত আপত্তি দৰ্শাইছে বটদ্ৰৱা ৰাইজে। বুধবাৰে বটদ্ৰৱাৰ 12,000 লোকৰ স্বাক্ষৰ সম্বলিত এক স্মাৰক পত্ৰ জিলা উপায়ুক্তৰ যোগেদি নিৰ্বাচন আয়োগলৈ প্ৰেৰণ কৰে বটদ্ৰৱাৰ কংগ্ৰেছ কৰ্মীৰ লগতে সাধাৰণজনে। প্ৰতিবাদ জনাইছোঁ আমি মহাপুৰুষ শংকৰদেৱৰ নামত যি বটদ্ৰৱা সমষ্টি আছিল তেখেতক সন্মান জনাই যি সমষ্টিটো দিছিল সেই সময় 77ত আৰু এতিয়া আমি যিটো পাইছোঁ খচৰাত পুনৰ তেখেতসকলে অসম চৰকাৰে বটদ্ৰৱা সমষ্টিটো বিলুপ্ত কৰি ঢিং সমষ্টিটো নামাকৰণ কৰিব বিচাৰিছে। সেয়েহে আমি বটদ্ৰৱা সমষ্টিসমূহ বৈষ্ণৱ ভক্তপ্ৰাণ ৰাইজে বটদ্ৰৱা সমষ্টিটো যাতে নামটো পুনৰ বাহাল ৰাখে ইলেকশ্যন কমিশ্যনে, তাৰ কাৰণে আমি ডি চি মহোদয়ৰ জৰিয়তে ইলেকশ্যন কমিশ্যনলৈ আমি আজি স্মাৰক পত্ৰ দিব আহিছোঁ। ইফালে বটদ্ৰৱাৰ নামকৰণক লৈ ক্ষুণ্ণ বিধায়িকা শিৱামণি বৰায়ো নিৰ্বাচন আয়োগক সাক্ষাৎ কৰি জনাব অসন্তুষ্টিৰ বিষয়ে। মই ইলেকশ্যন কমিশ্যনক কৈছোঁ, আমি জনাইছোঁ, গতিকে মোক 20 তাৰিখে ইলেকশ্যন কমিশ্যনে মাতিছে, তেখেতসকলৰ আগত কথাখিনি অৱগত কৰিম। কিন্তু এইটো যি কৰিছে ভাল কৰা নাই, এইটো তেওঁলোকেতো কৈ থাকে খিলঞ্জীয়া খিলঞ্জীয়া খিলঞ্জীয়াৰ স্বাৰ্থত আমি ইমানখিনি সমষ্টি কৰিছোঁ, হেন কৰিছোঁ, টেন কৰিছোঁ। মই বিধায়ক হিচাপে কোৱা নাই, মই বটদ্ৰৱাবাসী হিচাপে কৈছোঁ কি আমি খিলঞ্জীয়া নহয় নেকি। 11 নম্বৰ কলিয়াবৰ লোকসভা সমষ্টিৰ নাম কৰ্তনকো সহজভাৱে ল'ব পৰা নাই কলিয়াবৰৰ সচেতন ৰাইজে। বুধবাৰে কলিয়াবৰ মুখ্যমাধিপতি কাৰ্যালয়ৰ সমীপত অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰে কলিয়াবৰ নাম কৰ্তনৰ বিৰোধিতা কলিয়াবৰ সচেতন নাগৰিকৰ। 1967 চনত গঠন হোৱা 11 নম্বৰ কলিয়াবৰ লোকসভাৰ নাম বিলুপ্তিকৰণ কৰি কাজিৰঙা কৰাৰ প্ৰস্তাৱত আক্ষেপ প্ৰকাশ কলিয়াবৰ সচেতন নাগৰিক সমাজত। এতিয়া কি ভিত্তিত আজি সেই 11 নং কলিয়াবৰ লোকসভা সমষ্টিটো আঁতৰ কৰিবলৈ এতিয়া কাজিৰঙা কৰিব বিচাৰিছে? কাজিৰঙা এখন অভয়াৰণ্য, এইটো গোটেই পৃথিৱীয়ে জানে। কিন্তু আজি তাৰ লগতে এটা ৰাজনৈতিক বাউণ্ডেৰী, যিটো আমাৰ পাৰ্লিমেণ্টেৰী কনষ্টিটুৱেঞ্চি, তাত আজি কাজিৰঙা কৰাটোত আমি কলিয়াবৰ সচেতন নাগৰিক হিচাপে আমি দুৰ্গৰ বিৰোধিতা কৰিছোঁ। মঙলদৈ জিলা পুথিভঁৰালতো দেখা গ'ল একেই পৰিৱেশ। ৰাজ্য চৰকাৰৰ কেবিনেট প্ৰস্তাৱিত দৰং লোকসভা সমষ্টিৰ নাম সলনি কৰি ভৈৰৱকুণ্ড কৰাৰ প্ৰতিবাদত গণবিক্ষোভ কাৰ্যসূচী। বহু দল সংগঠনৰ লগতে গণবিক্ষোভত অংশ ল'লে মঙলদৈৰ বিধায়ক বসন্ত দাসেও। সমগ্ৰ ডিলিমিটেশ্যন প্ৰচেষ্টাৰ বিৰোধিতা কৰিছে। 2026 চনত যিহেতু গোটেই ভাৰতবৰ্ষতে ডিলিমিটেশ্যন হ'ব, এতিয়া ততাতৈয়াকৈ 2001 চনৰ যি ভোটাৰ তালিকা, 2001 চনৰ যি চেঞ্চাছ, তাৰ ভিত্তিত যি ডিলিমিটেশ্যন কৰিব তেওঁলোকে ওলাইছে, সেইটো এটা উদ্দেশ্য প্ৰণোদিত। ইফালে মৰাণ সমষ্টিৰ নাম খোৱাং সমষ্টি কৰিব বিচৰা কাৰ্যক আদৰণি খোৱাংবাসী। মৰাণ সমষ্টিক খোৱাং সমষ্টিৰ নামকৰণ কৰাৰ দাবীত বুধবাৰে অনুষ্ঠিত ৰাইজ মেলত উপস্থিত থাকে অজস্ৰ লোক। আনহাতে মৰাণ জনগোষ্ঠীয় সংগঠনে মৰাণ নামটোৱে বাহাল ৰাখিব বিচৰা কাৰ্যৰ বিৰোধিতা উপস্থিত ৰাইজে। খোৱাং এখন ঐতিহ্যপূৰ্ণ ঠাই, আৰু এই খোৱাঙৰ যিখন ঠাইখন পুনৰ চৰকাৰে যিটো গুৰুত্ব প্ৰদান কৰিছে, খোৱাং বিধানসভা সমষ্টি নামে যি নামাকৰণ কৰিছে তাক আমি আদৰণি জনাইছোঁ। Bureau Report, News18, Assam North Eastত।